কোভিড প্রটোকল মানি মুখত মাস্ক পরিধান করে দেউদিয়া আদি গাঁওবাসী এক বহাগীক বিদায় জানালে। বিশ্বর করোনা মহামারী লৈছে ভয়াবহ রূপ, মাজুলীতো বৃদ্ধি পাইছে কোভিড রোগীর সংখ্যা। কোভিডর প্রটোকল মানি মাজুলীর দেউদিয়া আদি গাঁওয়ের মহিলাসকলে এনেদরে হেঁপাহর রঙালী বিহুটিক বিদায় জানা পরিলক্ষিত হয়েছে। মাজুলীর পৰা রজনীকান্ত বৰদলৈ রিপোর্ট, মাই নিউজ এনি। দেউদিয়াটি গাঁৱৰ গোপিনীসকলৰ হৈ সমূহ অসমবাসী ৰাইজক আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আমি দেউদিয়াটি গাঁৱৰ গোপিনীসকলে কোভিড প্ৰটকল মানি অকণমান গাঁৱতে সকলো ৰাইজে মিলি ফূৰ্তি কৰিছোঁ বিহু। আৰু আপোনালোকক যোগেদি মই অসমবাসী ৰাইজক বিহুৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। এতিয়া আমি গোটেই গোপিনীসকলে আমাৰ পথাৰত গৈ পেলাই ৰঙালী বিহুৰ আমি সামৰণি মাৰিছোঁ। কিমান মহিলা আছে? কিমান মহিলা আছে? প্ৰায় 80গৰাকীমান আছে। মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম যত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নম্বৰ 6901268874, 7086094885।